জলকীয়া খাবলৈ গৈছোঁ, তাৰ যদি এক্সিডেণ্ট নহ'লে মই ইয়াক লগ নাপালোঁ হয়। আমাৰ চাকনা ৰেডি, চাকনা ৰেডি হৈছে। ক'ত যাবা, ক'ত যাবা? অঁ, তো এইফালে আমাৰ ওপৰত কৰি আছে ঢালা শব্দ শুনিছেনে? ৰ'ব যাম, ইয়াক নিব নোৱাৰোঁ, ইয়াক থ'ব লাগিব, মানে বহুত লেতেৰা পেতেৰা হৈছে ন। তাত তুমি এতিয়া গাখু খোৱা, আইতাৰ লগত থাকা, তুমি গাখু খোৱা। মই আহি আছোঁ দেই, আহি আছোঁ দেই, মই আহি আছোঁ, মই আহি আছোঁ, আহি আছোঁ, মই আহি আছোঁ, আহি আছোঁ, আহি আছোঁ। তো বলক এবাৰ ওপৰত দেখুৱাই আনো আপোনালোকক। যাবলৈ ভয়ে লাগে, কাৰণ মস্ত ধূলি ধূলি হৈ আছে, আৰু যদি এইবোৰ মচলা তচলা গাত পৰিলে দিগদাৰ হ'ব। হ'ব ৰ'ব, মানে মানে গৈছোঁ, এইবোৰ দেখিছেনে, মানে এই বাবিলাকে ছাপৰ্টটো দি আছে আৰু। মেঘা প্লাজা, আৰু আমি য'তেই যাওঁ ন, মানে খানাটো মেইন, খানাটো ভাল হ'ব লাগিব, মানে য'তেই যাওঁ আমি খোৱাটোৰ কথা দুয়োটাই ভালকৈ চিন্তা কৰোঁ। মানে কিছুমান চিপচ মানুহ থাকে ন, ঘূৰিব ফুৰিব কিন্তু মানে খোৱাটো ইমান গুৰুত্ব নিদিয়ে, এনেই কিবা এটা খাই দিব, আমি নহয়, আমি আগতে পেট পূজা। তাৰ তো দেখিলেনে আপোনালোকে কিমান এটা মানে কি চিঞৰ বাখৰ এইবিলাক দেখিছেনে নাই? তো আমি গৈ আছোঁ, ধৰিছে বুজিছে, ইমান তাতে শব্দ হৈ আছে। এয়া মিঠাই, কচুৰি আৰু চাহ আৰু ব্ৰেড, এয়া চাহ বনাই আছে মায়ে। ছেকেণ্ড চাহ আৰু এইটো এবাৰ দিলে ৰাতিপুৱাতে, এতিয়া সেয়া আৰু মিঠাই আনি দিছে আৰু নেক্সট চাহ দিব লাগিব বুলি, মিঠাই যেতিয়া আনি থৈছে আৰু চাহ ঢালাই কৰিলে বোলে ভালকৈ চাহ খোৱাব লাগে সিহঁতক, তো সেইকাৰণে মিঠাই আনি থৈছে ভালকৈ। এইমাত্ৰ ঘৰত আছিলোঁ আৰু এইমাত্ৰ আহি পালোঁ খাৰঘুলি, মানে এতিয়া আমি অকণমান ফুৰিব যাম। ঘৰত যে একদম চাদ ঢালাই কৰিছে ন, শব্দ শব্দ কাণত একদম বাজি আছে, তো মাথাটো গৰম হৈ গৈছে। তাৰপিছত ভাবিলোঁ এবাৰ ফুৰি অহা যাওক নে কি কয়, আৰু লগত কোন আছে জানে, কোন থাকিব আৰু, ওৱান এণ্ড অনলি, ওৱান এণ্ড অনলি মিষ্টাৰ ডি, ডিয়ে হৈ থাকিলে, ডিয়ে হৈ থাকিলে, নামটো বেছিভাগে নাজানে, বেছিভাগ 90% মানুহ নামটো নাজানে, নামটো হ'ল দিৱস, দিৱস। তো এতিয়া আমি ইয়াৰ খাৰঘুলিত আছোঁ, একদম পানী বাঢ়ি গৈছে, যোৱাচোন ফোনটো লোৱা, একদম পানী বাঢ়ি গৈছে, চাওকচোন, মানে মই মানে তলৰ পৰা দেখাই নাপাম, মানে ওপৰৰ পৰাহে দেখা পাওঁ, চাওক দিয়া এফালে দিয়া, মই দেখুৱাই দিওঁ, এই চাওক পানী একদম কলৈ আহি গৈছে, তলত যে ঘৰবিলাক আছে ঘৰবোৰ ডুবিবই আৰু, ইমান পানী হৈ গৈছে, বিৰাট বেয়া লাগিছে। আৰু কিছুমান ঠাইততো পূৰা বানপানী হৈ গৈছে, ধৰা বাবু ফোনটো, কিছুমান ঠাইততো পূৰা বানপানী হৈ গৈছে, বেয়াও লাগিছে। তো সেয়া আৰু, ভগৱান বৰষুণটো কমাই দিয়ক। আৰু এতিয়া বৰ্তমান বৰষুণ চৰষুণ নাই, ধুনীয়া ৱেডাৰ, আৰু অকণমান ঠাণ্ডা লাগিব পাৰে বুলি বাইকত মানে হাত দীঘল ফুল শ্লীভৰ টি শ্বাৰ্ট পিন্ধি আহিছোঁ, আৰু মানুহবোৰে মোক চাই আছে এতিয়া কি বকি আছে বোলে ৰাস্তাত।
আছিল রাস্তাটা পুরা এটা ভাল হয়ে গেল। আগতে ইমান বেয়া আছিল, আমি ইমান আমি 5 বছরে ঘুরলো ন বাবু, কিন্তু এই রাস্তাটা বেয়াই হয়ে থাকে, বেয়াই হয়ে থাকে, বেয়া হয়ে থাকে। কিন্তু এটা চাও মানে সেক্টর 1 রাস্তাটা আমার উজান বাজারের প্রায় নারেঙ্গি কানেক্ট হওয়ার রাস্তাটা। মেঘা প্লাজা আ গিয়া, আমি খানে কে লিয়ে মেঘা প্লাজা। আর আমি যতে যাও ন মানে খানাটা মেইন, খানাটা ভালো হবো লাগবে। মানে যতে যাও আমি খাওয়াটোর কথা দুইটাই ভালকে চিন্তা করো। মানে কিছু চিপস মানুষ থাকে ন, ঘুরব ফুড়ব কিন্তু মানে খাওয়াটা ইমান গুরুত্ব নিদিয়ে এনে কিনা একটা খাই দেবো আমি নয়। আমি আগে পেট পূজা, তারপর এটা আমার ঢোকলার জলকীয়া নয় ঢোকলার জলকীয়া খাবলে গৈ আছো। ঢোকলা খাই কিনে চাহটো মাজতে অকণমান স্কিপ কৰিলো, স্কিপ কৰি দিয়ে সুইট কৰ্ণ খাব আছিলে, তাৰপিছতে চাহটো খাবলৈ খাবলৈ মন গ'ল আৰু কিবা এটা। তো মই আৰু ইয়াৰ পিছত আৰু গৈ আছো, ক'ত গৈ আছো এতিয়া নগলা পিছত আৰু আছে আজি খানা। এতিয়া ইয়াৰ পৰা ওলাই আমি বাইকখন চেঞ্জ কৰিয়ে আকৌ যাম, খানা আছে গৈ আছো ৰ'বা, চাহটো খাই লওঁ পুৰা গৰু গাখীৰ আছে। আমি এতিয়া আহি গ'লো আকৌ চেক্টৰ 1 ৰাস্তাত, মানে এতিয়া ঘৰত গৈ আছো আৰু বিৰাট বেছি জল্লা জল্দিত আছো, কাৰণ মই কৈছিলোঁ নহয় আৰু এইফালে খাবলৈ যাম। মানে ৰাতি আমাক ডিনাৰত মাজিছে মোৰ লগৰ এজনী আৰু ডি আৰু মই যাম। তো বাইক থৈ এতিয়া গাড়ীলৈ আহিছোঁ আৰু মই খালি ড্ৰেছটো চেঞ্জ কৰিব আছে, ডিয়ে চেঞ্জ কৰিলে ঘৰত। তো মই চেঞ্জ কৰি মানে এইটো পিন্ধি যাব ভাল নালাগে আৰু, তো কিবা ফ্ৰক চক এটা পিন্ধি ল'ম। তো কাৰ ঘৰত যাম ভিডিঅ'টো চাই থাকিলে গম পাব। তো ইয়া আমি লৈ ল'লোঁ মিঠাই, চানা আৰু কোল্ড ড্ৰিংক এয়া, আৰু এতিয়া যাওঁ। মানে মই ফাৰ্ষ্ট টাইম গৈ আছোঁ তাইৰ ঘৰত, ডিগ্ৰীৰে ফ্ৰেণ্ড, একেলগে ডিগ্ৰী পঢ়া আমি, বাট আজিলৈ মই গৈয়ে পোৱা নাই তাহাঁতৰ ঘৰত। তাই মাতি থাকি বাৰু বাট যোৱা হোৱা নাই। তো তাই ফোনে কৰি আছে যে তোমালোকে আহিয়ে পোৱা নাই, আহিয়ে পোৱা নাই। চা এইটো লোৱাচোন, এইটো লোৱাচোন। তাই ফোন কৰি আছে যে তোমালোকে আহিয়ে পোৱা নাই, তোমালোকে আহিয়ে পোৱা নাই। আহি পালো আৰু চাহো খালো, একদম প্লেট ভৰাই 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 দিছে আৰু আৰু একদম চাহ কাপ খাই ভাল লাগিলে, একদম ধুনীয়া চাহ বনাইছে। এফালে আহা, এফালে আহা, তোমাকো দেখাই দিম, বহা আগত। এইজনী একদম দেহাটো টিকি যেন লাগিছে ন, বাট নহয় আমি ডিগ্ৰী একেলগে কৰা মৃদুস্মিতা, দেখিছে মোৰ আগৰ ভিডিঅ'টো, অঁ মোতকৈ অকণমান ডাঙৰে তাই, কিন্তু দেহাত টিকলি যেন লাগে হয়নে পুৰা। কিন্তু আমি একদম দুজনী বেষ্ট ফ্ৰেণ্ড আৰু, কিন্তু নাই ষ্টিল এতিয়াও আমি ভাল ফ্ৰেণ্ড হৈ আছো আৰু ইয়াত দি আহিছে। আৰু তাইৰ যোন হবলগীয়া আৰু দিৰো অকমান ৰিলেটিভ হয় আৰু, সেইবিলাক কাহিনী লাহে লাহে সব গম পাই, সেইবিলাক গম পাব। তো তাইৰো বিয়া, বিয়াত বাৰু ভিডিঅ' চিডিঅ' আহি আছে নেকি, ভিডিঅ' চিডিঅ'বোৰ গোটেই দেখিব, শ্বপিং টপিং দেখিব, চব শ্বপিং ব্লগ পাব বাৰু। আৰু সেয়া আৰু আমাৰ এটা পুৰা মানে কমন হেৰি আছে কি, দুইটাই চাহ খাই ভাল পাওঁ, দুইটাই আমি চাহ খাই ভাল পাওঁ। আৰু তাইৰো এটা চেনেল আছে, কৈ দিয়া, মৃদুস্মিতা এণ্ড ৰাজ, চাব তাইৰ ভিডিঅ' দিছোঁ মোৰ আগৰ চেনেলটোত, আজিও পাব ভিডিঅ'টো, আজিও পাব। এই আমাৰ চাকনা ৰেডি, চাকনা ৰেডি হৈছে, মাল বাট মা বাট মাল নাই লগত, চাকনা এয়া খালেই। ৰবা মই অকণমান টেষ্ট কৰি লওঁ, এয়া
চিকেন পোড়া পিঁয়াজ আর ধনিয়া আর নেমু দিয়ে ধুনিয়াকে বনাইছে রাজে। আমি যে বিহু চাব যাওতে খাইছিল পুরা তেনেকুয়া হয়েছে ন, তাতো ভাল যে মেইন একটা ইন্টারেস্টিং কথা কো আপনার। আজি ডি আর মানে যে একলাগে আছো, আমার যে এঙ্গেজমেন্ট হয়ে গল তার আরর মানুষ, কিন্তু ইহত দুজনে ইহত দুজনের কারণে আজি মই ডিক লগ পাইছো। তো তারমানে তার এক্সিডেন্ট হয়েছিল আর তার এক্সিডেন্ট, তার যদি এক্সিডেন্ট নহলে মই ইয়াক লগ নাপালো হয়। চাওকচোন কিমান বনাইছে, এয়া ঢেঁকিয়া আৰু কণী ভাজি, এয়া সৰু আলু ফ্ৰাই, এয়া কণী বইল, তাৰপিছত এয়া মাছ, এয়া তাকে এয়া ছাগলী মাংস, এয়া দাইল, এয়া আকৌ চিকেন ফ্ৰাই, এয়া চিকেনৰ জোল, এয়া কিবা কিবি ফ্ৰাই আৰু এইফালে এফালে ছালাড, তাৰপিছত চাওক না এতিয়া যাওঁ এই ঘৰৰ পৰা। বাই বাই মিদু, বাই বাই, লগ পাম ন। আর ব্লগটো সামৰো ইয়াতে, ধুনীয়া ব্লগ আহিছে। আর যদি চ্যানেল সাবস্ক্রাইব করা নাই তাহলে কই দিব সাবস্ক্রাইব, আর ইনস্টাগ্রামও রিল ফিল বনাইছে, এবার চাব। আর বাই বাই, এফালে ইয়ে গাড়ি উলিয়াই আছে, তো এটা উলাই দিও। আর ইহতর ঠাইখিনি খুব ধুনিয়া, একদম ধুনিয়া, শান্তি।